नमस्कार बंधुसকল পুনৰবাৰ আপোনালোকক মই জনায় আছো যে কৃষি লোনৰ ওপৰত পাঁচটা নতুন আপডেট আহিছে হয় নতুনকৈ কৃষি লোনৰ ওপৰত নতুনকৈ পাঁচটা আপডেট আহিছে সেই পাঁচটা আপডেট কি কি যিসকলে এপ্লাই কৰিছে এতিয়ালৈকে পইচা পোৱা নাই বা যিসকলে পাই আছে প্ৰত্যেকজনৰ কাৰণে কিন্তু এই নতুন পাঁচটা আপডেট জনা খুবই দৰকাৰী আৰু যিসকলে এতিয়াও বহুত এনেকুৱা মানুহ আছে যিসকলে এতিয়ালৈকে কৃষি লোনৰ কাৰণে আবেদন কৰা নাই যদি আপুনি কৰা নাই বা আপুনি কৰিছে পইচা পাই আছে তেনেহ'লে আপোনালোকৰ বাবে এই পাঁচটা আপডেট জনা খুব দৰকাৰী গতিকে এই ভিডিঅ'টোত সম্পূৰ্ণকৈ আপোনালোকক জনাম যে পাঁচটা আপডেট কি কিন্তু ইয়াৰ আগতে আপোনালোকক দেখুৱাই লৈছোঁ যে দুহেজাৰ বিশ চনত এতিয়া চাওক 6 নম্বৰ যিটো কিস্তি আছে সেই কিস্তিটো 6 নম্বৰ কৃষি লোনৰ কিস্তিটো এতিয়ালৈকে তেওঁলোকৰ বেংকত অহা নাই আমাৰ অসমত ঠিক আছে ইয়াত চাওক অসমৰ মেপটো চালে আপোনালোকে গম পাব ৰঙা চিন্তি গৈ আছে তো মানে এতিয়ালৈকে 6 নম্বৰ কিস্তিটো আমাৰ অসমৰ বেনিফিচিয়াৰীয়ে তেওঁলোকে হিতাধিকাৰীয়ে এতিয়ালৈকে পোৱা নাই এতিয়া চাওক আহক আমি জানি লওঁ পাঁচটা আপডেট কি কি এতিয়া আপোনালোকক দেখুৱাম পাঁচটা আপডেটৰ কথা কিন্তু ইয়াৰ আগতে আপোনালোকক জনাই আছোঁ যদি আপুনি প্ৰথমবাৰ এই চেনেলটোত আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে যদি আপুনি ভিডিঅ'টো প্ৰথমবাৰ চাইছে লাইক কৰিব লাইক কৰাৰ লগতে আপুনি বেল আইকনটো ক্লিক কৰি চেনেলটোৰ সকলো অল অপশ্যনটোত ক্লিক কৰিব যাতে মই যেতিয়াই নতুন ভিডিঅ' আপলোড কৰিম প্ৰথমতে আপুনি ন'টিফিকেশ্যন পাব এতিয়া আপোনালোকে চাব পাৰিছে পি এম কিষাণ লেটেষ্ট আপডেট 5 মেজৰ চেঞ্জ টু পি এম কিষাণ স্কিম মানে পাঁচটা যিহেতু মেজৰ মূল কিছু মানে ইয়াত চেঞ্জ কৰা হৈছে এই প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিত পাঁচটা চেঞ্জ কৰা হৈছে কি কি চেঞ্জ কৰা আছে আৰু কি কি চেঞ্জ কৰিছে ইয়াত আপোনালোকে জানিব পাৰিব এতিয়া আপোনালোকক দেখুৱাই আছোঁ যে ইয়াত উল্লেখ কৰা আছে এছ ফ্ৰেণ্ডছ হেপ বেনিফিট এ লট ফ্ৰম দ্য প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি য়োজনা এণ্ড দিয়াৰ ইজ ন' নীড টু টেল ইউ অল বাট ইভেন দেন মেনি পিপুল আৰ নট এৱেৰ ফৰ দিয়াৰ ইনফৰ্মেশ্যন উই টেল ডেম ডেট ইন দ্য পি এম কিষাণ সন্মান নিধি য়োজনা ফাৰ্মাৰ্ছ আৰ গিভেন আৰ এছ 6,000 এনুৱেলি মানে বছৰে বাৰ্ষিক তেওঁলোকক 6,000 টকা দিয়া হয় আপোনালোকে জানে চাৰি মাহৰ মূৰে মূৰে তেওঁলোকৰ একাউণ্টত যিসকলে কৃষি লোন পাই আছে এপ্লাই কৰিছে তেওঁলোকক 2,000 টকা দিয়া আছে আৰু ইয়াত বোলে কৰিছে দিজ ৰুপিজ আৰ গিভেন এজ 3 ইনষ্টলমেণ্ট ইন হুইচ 2,000 আৰ ডিপ'জিট ইন দ্য একাউণ্টছ অফ ফাৰ্মাৰ এভৰি 4 মান্থ মানে প্ৰত্যেক 4 মাহৰ মূৰে মূৰে তেওঁলোকক 2,000 টকাকৈ তেওঁলোকৰ বেংকৰ একাউণ্টত দিয়া হয় কিন্তু এতিয়া কি হৈছে পুনৰবাৰ আপডেট কৰা হৈছে আৰু ইয়াত লিখা আছে চাওক ইন চাচ এ চিটুৱেশ্যন নাও 5 বিগ আপডেটছ হেভ কাম আউট ইন দিচ স্কিম এণ্ড ইট ইজ ইম্পৰ্টেণ্ট ফৰ অল অফ ইউ টু ন' বিফ'ৰ ডেট উই টেল ইউ ডেট দ্য বেনিফিটছ of the scheme of this scheme are not given to some farmers yat ullekh kora ase aru yat amaloko kobo bisaru je pradhanmantri kisan samman nidhi launch kora hoise 24 february 2019 aru etu jitu apnaloke jane je launch korisil ako punorbar december 18 aru about price 14 koti krihoke কভাৰ কৰি প্ৰথম বছৰত যেতিয়া লঞ্চ কৰিছে 14 কোটি ফাৰ্মাৰ ইয়াৰ লগত জড়িত হৈছিল পাইছিল বাট ইয়াত কি হৈছে কিছুমান খেতিয়কে এতিয়ালৈকে তেওঁলোকে এইখিনি লাভ উঠাব পৰা নাই বা তেওঁলোকে এইখিনি পোৱা নাই সেইবাবে এই আপডেটটো দিয়া হৈছে এতিয়া চাওক ইয়াত কি কৈছে যে 5G খিনি আপডেট হৈছে এটা হৈছে আধাৰ কাৰ্ড ৰিকুৱাৰমেণ্ট এতিয়া চাওক বহুতে আগতে কি কৰিছিল আধাৰ কাৰ্ডৰ ওপৰত বহুত খেলি মেলি আছিল এতিয়া কি কৰিছে আধাৰ কাৰ্ডৰ ওপৰত আপোনালোকে জানে যে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিত ইয়াত আধাৰ কাৰ্ড মেণ্ডেটৰী আধাৰ কাৰ্ড খুব দৰকাৰী কিন্তু এতিয়া কি হৈছে ইয়াত চাওক ইফ ইউ হেভ এপ্লাইড ফৰ দ্য পি এম কিষাণ য়োজনা এণ্ড ইউ আৰ ষ্টিল নট গেটিং দ্য বেনিফিট যদি আপুনি প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিৰ কাৰণে এপ্লাই কৰিছিল এতিয়ালৈকে যদি আপুনি সেই প্ৰফিটটো পোৱা নাই বা টকাখিনি পোৱা নাই তেনেহ'লে টেল ইউ ডেট দ্য অল গভমেণ্ট হেজ মেট ডেট ইউ টেল দ্য গভমেণ্ট হেজ মেট আধাৰ কাৰ্ড মেণ্ডেটৰী আধাৰ কাৰ্ড মেণ্ডেটৰী কৰিছে ঠিক আছে আৰ্লিয়াৰ ইয়াত উল্লেখ কৰা হৈছে আধাৰ কাৰ্ড ৱাজ নট মেণ্ডেটৰী বাট লেটাৰ দ্য স্কিম হেজ বিন লিংক টু আধাৰ কাৰ্ড আগতে ইমান মেণ্ডেটৰী নাছিল কিন্তু এতিয়া মেণ্ডেটৰী হৈ গৈছে চ' ইউ হেভ টু চেক ৱেডাৰ ইউৰ আধাৰ কাৰ্ড ইজ লিংক টু ইউৰ বেংক একাউণ্ট অৰ নট প্ৰথমতে আপোনাৰ চাব লাগিব যে আপোনাৰ আধাৰ কাৰ্ড আপুনি বেংকৰ লগত লিংক কৰিছে নে নাই লিংক কৰাটো একেবাৰে দৰকাৰী লিংক কৰিলেহে আপোনালোকে টকা পাব ইয়াত উল্লেখ কৰিছে বিকজ ফাৰ্মাৰ কোচ আধাৰ কাৰ্ড ইজ নট লিংক টু দিয়াৰ বেংক একাউণ্ট উইল নট বি গিভেন দ্য বেনিফিট অফ পি এম কিষাণ য়োজনা মানে
কৈছে যে যিসকলে আধার কার্ড নিজের আধার কার্ড ব্যাংকের একাউন্টের লিঙ্ক করা নাই তেওঁলোকে পয়সা নাপাব। হয়তো এই কারণে বহুতে লিঙ্ক করা নাই কারণে তেওঁলোকৰ পয়সা এতিয়ালৈকে কিস্তিটো সোমোৱা নাই তেওঁলোকৰ বেংকৰ একাউণ্টত। তো ইয়াত কি কৈছে, সো গো টু ইয়োৰ বেংক এণ্ড লিংক ইয়োৰ আধাৰ কাৰ্ড টু ইয়োৰ একাউণ্ট। যদি আপুনি লিংক কৰিব বিচাৰে আপোনাৰ আধাৰ কাৰ্ড আপোনাৰ একাউণ্টৰ লগত, তেনেহ'লে ইয়াত কি কৈছে, আপোনাৰ বেংকত যাব লাগিব আৰু আধাৰ কাৰ্ড লৈ যাব আৰু মেনেজাৰক গৈ বা বেংকৰ কৰ্মচাৰী গৈ ক'ব যে মই মোৰ আধাৰ কাৰ্ডৰ লিংক কৰিম মোৰ বেংকৰ একাউণ্টৰ লগত, গতিকে লিংক কৰি দিব। ঠিক আছে, এতিয়া ইয়াত আৰু এটা কথা হৈছে যে ইয়াত উল্লেখ কৰিছে আপোনালোকক মই দেখুৱাব বিচাৰিছোঁ, ইয়াত আৰু এটা কথা হৈছে যে আপোনালোকৰ যিটো লেণ্ড মাটিৰ ডকুমেণ্টছ সেইকেইটা আপোনাৰ খুব দৰকাৰী আপোনালোকৰ, আৰু লগতে 2 হেক্টৰ অৰ 5 হেক্টৰ আপোনাৰ মাটিৰ দৰকাৰ হ'ব। যদি আছে তেনেহ'লে আপোনালোকে পাব যিবোৰ আপোনালোকে মাটিৰ পাত্তা ব্যৱহাৰ কৰে বা ডাক নম্বৰ সেইবোৰ ব্যৱহাৰ কৰে সেইবোৰ এতিয়া সুন্দৰকৈ চোৱা চিতা কৰা হ'ব। আৰু যদি আপোনালোকৰ ঠিক আছে পাব আৰু যিসকলৰ ঠিক নাই তেওঁলোকে নাপাব। ঠিক আছে, এতিয়া ইয়াত আৰু এটা কথা উল্লেখ কৰা আছে যে প্ৰত্যেকজন খেতিয়কে এতিয়া আবেদন কৰিব পাৰিব। নাও দ্য ফাৰ্মাৰ ডেমছেলভছ কেন ৰেজিষ্টাৰ ডেমছেলভছ ফ্ৰম দিয়াৰ মোবাইল অৰ কম্পিউটাৰ অফ অৰ ফ্ৰম এনি চাইবাৰ কেফ। মানে এতিয়া আপোনালোকে কি কৰিব পাৰিব, মানে মোবাইল বা কম্পিউটাৰ ব্যৱহাৰ কৰি যিকোনো খেতিয়কে ইয়াৰ কাৰণে আবেদন কৰিব পাৰে। আৰু ইয়াত উল্লেখ কৰা হৈছে যে ইউ শ্বুড হেভ এ আধাৰ কাৰ্ড, আপোনাৰ আধাৰ কাৰ্ড দৰকাৰ হ'ব, হুইচ শ্বুড বি লিংক টু এ বেংক একাউণ্ট, মানে আপোনাৰ বেংকৰ একাউণ্টৰ লগত লিংক কৰা হ'ব লাগিব, তেতিয়া আপুনি এই পইচাখিনি পাব। যদি এতিয়ালৈকে আপোনাৰ একাউণ্টৰ লগত লিংক কৰা নাই আপোনাৰ আধাৰ কাৰ্ড, তেনেহ'লে লিংক অতি সোনকালে কৰক। আৰু যদি আপুনি আধাৰ কাৰ্ডৰ লগত পান কাৰ্ড আধাৰ কাৰ্ডৰ লগত আপোনাৰ বেংকৰ একাউণ্টটো কেনেকৈ লিংক কৰা হয় তাৰ ওপৰত যদি আপোনালোকে বিস্তৃতভাৱে আলোচনা কৰিবৰ কাৰণে ভিডিঅ' বনাবৰ কাৰণে মোক কয় তেনেহ'লে মই বনাম। ঠিক আছে, তাৰপাছত ইয়াত কি হৈছে, এ মোবাইল নাম্বাৰ হুইচ শ্বুড বি অপাৰেশ্যন, ইয়াত আপোনাৰ অপাৰেশ্যনেল। তাৰপাছত ছেভিং বেংক একাউণ্ট পাছবুক কৰিব নালাগিব। ইউ শ্বুড অলছ' হেভ এ লেণ্ড ৰিলেটেড পেপাৰ লাইক, ইয়াত এনেকৈ আপোনাৰ মাটিৰ ডকুমেণ্টছৰ আপোনাৰ দৰকাৰ হ'ব। ইয়াত অল দিছ ডকুমেণ্টছ আৰ নিডেড ৱেন ইউ এপ্লাই, যেতিয়া আপুনি আবেদন কৰিব তেতিয়া এই সকলোবোৰ প্ৰমাণপত্ৰ আপোনাৰ দৰকাৰ হ'ব। এতিয়া চাওক, নাও যদি আপুনি ষ্টেটাছটো আপোনাৰ যি আবেদন কৰা এপ্লিকেশ্যন ষ্টেটাছটো আপুনি চাব বিচাৰে, তেনেহ'লে আপুনি কি কৰিব লাগিব, আপুনি বেংকৰ একাউণ্টত আপুনি যাব লাগিব। এপ্লিকেশ্যন আপুনি ইয়াত চাব পাৰিব, ইয়াত পৰ্টেলৰ জৰিয়তে আপোনাৰ ষ্টেটাছটো আপোনাৰ শুদ্ধ হৈছে নে নাই। আপুনি কি কৰিব, যদি এইখিনি পঢ়াৰ পাছত আপুনি কি কৰিব, ইয়াৰ আৰু লগতে ইয়াত এটা কথা উল্লেখ কৰিছে চাওক, এছএছ টু ষ্টেট লাৰ্ণিং, ইয়াত আপুনি কি কৰিছে যিসকলে আবেদন কৰিছে তেওঁলোকৰ বাবে আৰু এটা অপশ্যন খোলকাইছে, কিয়নো আপোনালোকে জানে যে যিসকলে কৃষি লোন পাই আছে তেওঁলোকৰ বাবে কে চি চি লোনৰ এটা অফাৰ আছে। আৰু এই কে চি চি লোন আপুনি 3 লাখ টকালৈকে পাব আৰু লগতে 4% আপোনালোকক ইয়াৰ কাৰণে দিয়া হ'ব, আৰু 4% আপোনাক ৰেহাই দিয়া হ'ব। আৰু লগতে যিসকলে কৃষি লোন পোৱা নাই তেওঁলোকে কিন্তু কে চি চি লোন নাপায়। আৰু যদি আপুনি কে চি চি লোনৰ বাবে আবেদন কৰিব বিচাৰে আপোনালোকে ডাইৰেক্ট বেংকত যাব লাগিব, বেংকত গৈ আপোনালোকে এই কে চি চি লোনৰ বাবে আবেদন কৰিব পাৰিব। আৰু লগতে ইয়াত উল্লেখ কৰা হৈছে, এতিয়া আপুনি যদি সেইটো চেক কৰিব বিচাৰে আপুনি PM Kisan.gov.in লগইনত তাৰপাছত ইয়াত আপোনাৰ দিয়া আছে ইডিট আধাৰ ফেইলৰ ৰেকৰ্ডছ, বা আপুনি যদি ষ্টেটাছটো চাব বিচাৰে ইয়াত বেনিফিচিয়াৰী ষ্টেটাছটো চাব পাৰে। আৰু লগতে ইয়াত আপুনি ষ্টেটাছ অফ ছেল্ফ ৰেজিষ্টাৰ্ড ইয়াত আপুনি চাব পাৰে আপুনি যিটো কৰিছে, বা আপডেট যদি কৰিব বিচাৰে আপডেশ্যন কৰিব বিচাৰে তেনেহ'লে আপডেশ্যন অফ ছেল্ফ ৰেজিষ্ট্ৰেশ্যন ইয়াত আপুনি ক্লিক কৰিব পাৰে। ক্লিক কৰি আপুনি ইয়াৰ বাবে আপোনাৰ কিবা যদি ভুল তথ্য আছে, প্ৰথমতে আপুনি ইয়াত আধাৰ কাৰ্ড, তাৰপাছত কেপচা কোডটো বহাই দিব, কেপচা কোডটো বহাই দি চাৰ্জত ক্লিক কৰি আপোনাৰ সম্পূৰ্ণ তথ্যখিনি আহি যাব, তাৰপাছত আপুনি ইডিট কৰিব পাৰে। আৰু তথ্য যদি আপোনাৰ কিবা বাকী আছে জানিবলৈ তেনেহ'লে আপুনি এটা কাম কৰিব, হেল্পলাইন নাম্বাৰ এটা দিয়া আছে PM Kisan হেল্পলাইন নাম্বাৰ 011-24-300-606, ইয়াত আপুনি ফোন কৰিও কথা পাতিব পাৰে, এই বিষয়ে আলোচনা কৰিব পাৰে। আৰু যদি কিবা তথ্য আপোনাৰ আৰু কিবা যদি জানিবলগীয়া আছে, ধৰক আপুনি সম্পূৰ্ণ লিষ্টখন চেক কৰিব বিচাৰে, বা ইয়াত আপোনাৰ লগতে ছাইডত চাওক
ষ্টেটিষ্টিক্স দিয়া আছে, পিৰিয়ড ওয়াইজ ইনষ্টলমেণ্ট কিমান কিমান কোটি টকা সোমাইছে কিমান, তাৰপাছত ইয়াত আপোনাৰ ফাইনেন্সিয়েল ইয়াৰো আপোনাৰ ইয়াত দিয়া আছে, আপুনি ইয়াৰ পৰা বাছনি কৰিব পাৰে 2021-20 এনেকৈ আপুনি বাছনি কৰিব পাৰে। ইনষ্টলমেণ্টো আপুনি চাব পাৰে, ভাৰতৰ কোন কোন জিলাত আপোনাৰ কোন কোন ষ্টেটত কিমান টকা সোমাইছে সেইটো চাব পাৰে। বেনিফিচিয়াৰী লিষ্টটো আপুনি ইয়াত ক্লিক কৰি চাব পাৰে, এভৰিথিং আপুনি এই ৱেবছাইটৰ জৰিয়তে চাব পাৰিব। আৰু নতুনকৈ এই যিহেতু আপডেটটো আহিছে, গতিকে আপোনালোকৰ যদি এই কৃষি লোনৰ যিসকলে এপ্লাই কৰিছে তেওঁলোকৰ একেবাৰে মেণ্ডেটৰী হৈছে যে আপোনাৰ বেংকৰ একাউণ্টৰ লগত আপোনাৰ আধাৰ কাৰ্ড লিংক কৰিব লাগিব। যদি এই সম্পৰ্কে আপুনি আৰু তথ্য জানিব বিচাৰে তেনেহ'লে ভিডিঅ'টোত কমেণ্ট কৰিব যে কেনেকৈ আপোনাৰ বেংকৰ একাউণ্টৰ লগত আধাৰ কাৰ্ড লিংক কৰিব পৰা যায়। মই আপোনালোকৰ বাবে নতুন এখন ভিডিঅ' বনাম।